মই নামতি তই আজি কাজি নাচনি বিহুৰ তলিলৈ বৰবংতুলিৰ বোলেৰে সকলো ফুল খোপাতে জেতুকা ফুল ঘাটতে নাচ নাচ নাচনি পখিলা উদাদি নাচ নাচ নাচনি তাকুৰি ঘূৰাদি বিহু তলি ঘূৰণি কৰি নাম ডাঙৰ পাদৰে দেহমাই পৰতা হৈ বিৰিনা যথেষ্ট দিন দলে দেহমাই ওলে মুদি চিৰিঙা বজাই দিয়া গগনা গগনা ৰে অমিয়া গগনা ৰে অমিয়া কায়েনো হাম পৰে মোৰে মনৰ চাতৰি তুমি চাকৈ চকুৱা তুমি চাকৈ চকুৱা ভবানে বনুহুৱা ভবানে মনুহুৱা কোৱা স্বাগতম জনাইছোঁ মোৰ আনিতি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মই ভালে আছোঁ। আজি বিহু ডেছত একেবাৰে গৈ আছোঁ কৰ্মশালালৈ। আজি মানে কি হ'ল, নৱপ্ৰভাত মানে আমাৰ ওচৰ গাঁওখনতে নৱপ্ৰভাত সম্বন্ধীয় সংস্কৃতিৰ সহযোগত এখনি বিহু কৰ্মশালা পতা হৈছে। তাতে ময়ো শিকিছোঁ। আজি তাতে 10 নম্বৰ দিন, ফাইনেল দিন। আৰু আজি আমি মানে ইমান 9 দিন শিকি আজি 10 নম্বৰ দিন। 9 দিন শিকি কি শিকিলোঁ মানে আপোনালোকক দেখুৱাম।
আৰু যিহেতু মই নচাত ব্যস্ত হৈ থাকোঁ সেইকাৰণে ইমানখিনি দেখাব নোৱাৰিম চাগে, তথাপিতো চেষ্টা কৰিম আপোনালোকক দেখুৱাবৰ কাৰণে। আৰু তেনেহ'লে ব'লক মই এতিয়া গৈ আছোঁ। মোৰ ভণ্টিও শিকিছে আৰু ময়ো শিকিছোঁ আৰু আমাৰ গাঁৱৰে শিকিছে। সিহঁতি বৰ্তমান আহি আছে, আজি সোনকালৰ পৰা টাইম দিছে, সেইকাৰণে এতিয়া গৈ থাকোঁ ব'লক, আপোনালোকক দেখুৱাওঁ কি কি পাৰোঁ। তেনেহ'লে ব'লক গৈ দেখুৱাই আছোঁ। Uya goli bahode ona hutora Uila hori oi gogona Uila hori oi gogona Gogona toy bindhile Gogona toy bindhile Bune Ui uhabeli bohagotona hutora Tumar rubiya hobo Tumar বিয়া হব গগনা হৈ বজাব গগনা হৈ বজাব কোনে খুব ধুনীয়া এটা অনুষ্ঠান আজি আমি এই 10 দিনীয়া সময় পাৰ কৰিলোঁ, কৰিলে গতিকে বিহু খুব বঢ়িয়া। আৰু আগতো আপোনালোকৰ বিহু আহি আছে, ভালকৈ থাকক, সুৰক্ষিত থাকক, ভালধৰণে বিহু কওক তাৰে কামনা কৰিলোঁ। আৰু ভণ্টি ইমান ধুনীয়া এটা চেনেল আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তাৰে কামনা কৰিলোঁ। ধন্যবাদ।
বনাই লৈ আনিছোঁ মোৰ ভুল ভুলাই ঐ বিহুতে বজামে বুলি বিহুতে বজামে বুলি বতাহে ও লীলা বেলি বতাহে ও লীলা লফা নুহালে জালে ভৰ হালিছে জালিছে ও লীলা মাৰে নাচনি ও লীলা মাৰে নাচনি ও লীলা এনো মই যৌৱনৰ কালত চেলেং বাখৰৈ দীঘৰ কপিলকা দলং চেলেং বাখৰৈ জাজি নৈ নিমলা পানী জাজি নৈ নিমলা পানী বিহুতীয়া পুনৈ বাপতি হাহুনৈ হৈ অহা নাই বিদেশৰ পৰা বিহুৰে কঠিয়া কঠিয়াতে গজিলে ঐ জনম লভিব হয়তো আমি সিমানখিনি দিব পৰা নাই আজি দশম দিন ভাল লাগিছে সেইটোকে আমি সকলো ছাত্ৰ ছাত্ৰী বা অভিভাৱক দিব লাগিছিলে এই হেতুকে আমি সেৱা বা